নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ডক্টৰ ৰঞ্জন প্ৰতিম দাস। মোৰ ইউটিউব চেনেল আৰোগ্য কাম লিভ লাইফলৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। আজি দেওবাৰ আমি হেল্থ টক এপিছডটো আৰম্ভ কৰিম। আমি আজি কথা পাতিম কৰোণা ভাইৰাছৰ বিভিন্ন টপিকৰ ওপৰত। লাং কেনেকৈ ডেষ্ট্ৰয় হয়, লাঙত কি হয়, লাঙৰ গোটেই ফিজিঅলজিখিনি আমি আজি কথা পাতিম। কৰোণা ভাইৰাছৰ ফলত কেনেকুৱা কি হয়, তো ভিডিঅ'টো আজি ইণ্টাৰেষ্টিং হ'ব। একদম শেষলৈ ভিডিঅ'টো চাই থাকক, বুজি উঠক কৰোণা ভাইৰাছ কি, কৰোণা ভাইৰাছৰ পৰা আমাৰ লাঙৰ কেনেকুৱা কি হ'ব পাৰে। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। কৰোণা ভাইৰাছ কোনবোৰ লোকৰ হ'ব পাৰে, আমাৰ সমাজত কোন কোন লোক এই কৰোণা ভাইৰাছৰ দ্বাৰা এফেক্টেড হ'ব পাৰে, এইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন। কৰোণা ভাইৰাছ ইনফেকশ্যন আমাৰ সকলোৰে হ'ব পাৰে, মোৰো হ'ব পাৰে, আপোনালোকৰ হ'ব পাৰে, তেওঁৰ হ'ব পাৰে, তেওঁৰ হ'ব পাৰে, সকলোৰে হ'ব পাৰে। কিন্তু এই কৰোণা ভাইৰাছে আটাইতকৈ এফেক্ট কৰে সৰু ল'ৰা ছোৱালীক, বয়সস্থ লোকক আৰু যিসকল লোক বিভিন্ন বেমাৰত ভুগি আছে, যাৰ ইমিউন পাৱাৰ বেয়া, অৰ্থাৎ যিসকল লোকৰ মেইনলি লাংটো দুৰ্বল, তেওঁলোক এই কৰোণা ভাইৰাছৰ ফলত হ'ব পৰা বেমাৰ কোভিড-19 ভুগে। আটাইতকৈ ডাঙৰ কথাটো হ'ল কি, কৰোণা ভাইৰাছটো নভেল কৰোণা ভাইৰাছ, এই ভাইৰাছটো আমাৰ চিধা লাঙত গুচি যায়। আমি যেতিয়া কোনো এজন কৰোণা ভাইৰাছৰ দ্বাৰা এফেক্টেড পাৰ্চনৰ লোকৰ সংস্পৰ্শলৈ আহোঁ, তেতিয়া এই ভাইৰাছটো বিভিন্ন মাধ্যমৰ দ্বাৰা আমাৰ শৰীৰত প্ৰৱেশ কৰে। আগতে আমি এই বিষয়ে এই টপিকৰ ওপৰত কথা পাতিছোঁ। আমাৰ আই বাটন ক্লিক কৰক বা ইন স্ক্ৰীন চাওক, আপুনি গম পাব যে কৰোণা ভাইৰাছৰ কেনেকৈ বিয়পে। তো যেতিয়া আমি সংক্ৰমিত হওঁ কৰোণা ভাইৰাছৰ দ্বাৰা, এই ভাইৰাছটো চিধা আমাৰ লাঙত প্ৰৱেশ কৰে। লাঙত প্ৰৱেশ কৰাৰ ফলত কি হয়, আমাৰ লাংটো কেনেকুৱা, আমাৰ লাংটো হ'ল একদম এটা স্পঞ্জৰ দৰে বস্তু। আমি এটাই জানো, আমাৰ লাংটো এটা স্পঞ্জৰ দৰে বস্তু, আৰু এই স্পঞ্জত যেনেকৈ সৰু সৰু ফুটা থাকে, ঠিক লাঙতো সেনেকৈ কিছুমান সৰু সৰু ফুটা থাকে যাক আমি চকুৰে মনিব নোৱাৰোঁ, একেবাৰে সূক্ষ্ম ফুটা থাকে। আৰু সেই ফুটাসমূহত চুলিৰ দৰে কিছুমান পদাৰ্থ থাকে, যিয়ে আমি যেতিয়া অক্সিজেন মানে বতাহ গ্ৰহণ কৰোঁ উশাহত, তাৰ মাধ্যমেৰে যিটো অক্সিজেন আমাৰ লাঙত সোমায়, সেই অক্সিজেনটো এই চুলিসমূহে ধৰে, গ্ৰহণ কৰে, কৰি পেলাই আমাৰ লাঙত এই অক্সিজেনটো ফিল্টাৰ কৰি পেলাই তেজত মিহলি হৈ শৰীৰৰ বিভিন্ন অংগলৈ ই পঠিয়াই দিয়ে, লগতে বিভিন্ন কোষসমূহলৈ। তো ধুনীয়াকৈ আমাৰ শৰীৰটো চলি থাকে, আমাৰ অৰ্গেনসমূহে ধুনীয়াকৈ কাম কৰি থাকে, কোষসমূহে নিজৰ কাম ধুনীয়াকৈ কৰি থাকে, কিন্তু পয়মালটো লাগে তাতে, খেলি মেলিটো হয় তাতে। যেতিয়া বিভিন্ন ধৰণৰ ভাইৰাছৰ লগত এই কৰোণা ভাইৰাছৰ যেতিয়া আমাৰ লাঙত প্ৰৱেশ কৰে, ই প্ৰৱেশ কৰিয়ে ইয়াৰ ই প্ৰথমতে কি কৰে, আমাৰ এই চুলিবোৰ ধ্বংস কৰা আৰম্ভ কৰি দিয়ে। এটা নাপিতৰ দৰে ই এই চুলিবোৰ একমূৰৰ পৰা খুৰাই যায়। তো লগালগ কি হয়, আমাৰ ব্ৰেইন, যিটো আমাৰ কেন্দ্ৰীয় চৰকাৰ বুলি আমি ক'ব পাৰোঁ, আমাৰ ব্ৰেইনত লগালগ সংকেত যায় ডিফেন্সৰ ফালৰ পৰা যে আমাৰ লাঙত এটা এটেক হৈছে, এইটো এটা বাহিৰাগত পদাৰ্থ, বাহিৰাগত ভাইৰাছে এটেক কৰিছে আমাৰ লাঙত, আৰু আমাৰ লাঙৰ এই চুলিসমূহ ই ধ্বংস কৰি আছে। লগালগ ব্ৰেইনে কি কৰে, আমাৰ ডিফেন্স ছিষ্টেমক ই সংকেত পঠায়। আমাৰ ডিফেন্স ছিষ্টেম হ'ল কোনটো, শৰীৰৰ WBC, শ্বেত ৰক্তকণিকা। শ্বেত ৰক্তকণিকা ই যে সংকেত পঠায় যে আপোনালোক যাওক, গৈ পেলাই আমাৰ শৰীৰত যি অনুপ্ৰৱেশকাৰী হৈছে ভাইৰাছৰ তাক ডেষ্ট্ৰয় কৰক, ধ্বংস কৰক। WBC আহি পেলাই একমূৰৰ পৰা কৰোণা ভাইৰাছ ধ্বংস কৰা আৰম্ভ কৰে। যিহেতু কৰোণা ভাইৰাছ অতি শক্তিশালী আৰু নতুন ভাইৰাছ, তো যুদ্ধখন অলপ বেছি ডাঙৰ হয়। প্ৰতিৰোধ ক্ষমতাটোৱে আমাৰ নতুনকৈ আকৌ নিজৰ প্ৰতিৰোধ ক্ষমতাক শক্তিশালী কৰিবলগীয়া হয়, তো যুদ্ধখন ডাঙৰ হয়, যাৰ ফলত ভাইৰাছো মৰে, লগতে ভাল চেলো মৰে, লগতে এই আমাৰ এণ্টিবডিসমূহো ডেষ্ট্ৰয় হয়। আৰু এই মৰি যোৱা, ধ্বংস হৈ যোৱা ভাইৰাছ, এণ্টিবডি, আটাইখিনি বস্তু আমাৰ শৰীৰৰ বাহিৰ উলিয়াই দিয়া প্ৰচেছটো হৈছে খেকাৰ। আমাৰ যেতিয়া কাহ হয়, খেকাৰ হ'লে সেই খেকাৰত বিভিন্ন ধৰণৰ বীজাণুসমূহ বাহিৰ হয়, তাত মৃত বীজাণু থাকে, কেতিয়াবা ভাল বীজাণু থাকিব পাৰে, তো আমাৰ কাহ হয়। এতিয়া কথা হ'ল কি, এজন সুস্থ ব্যক্তিয়ে যাৰ লাং সুস্থ, তেওঁ কাহি কাহি আমাৰ এই খেকাৰবোৰ উলিয়াই দিব পাৰে বাহিৰে। যিহেতু এই যুদ্ধখন ডাঙৰ হয়, গতিকে কৰোণা ভাইৰাছৰ যুদ্ধখনত খেকাৰৰ উৎপাদনো বহুত বেছি হয়। তো যি ব্যক্তিৰ লাং সুস্থ, তেওঁ খেকাৰটো বাহিৰ উলিয়াই দিব পাৰে কাহি কাহি। কিন্তু এই ক্ষেত্ৰত কি হয়, সৰু ল'ৰা ছোৱালীৰ লাং সৰু হয়, যিহেতু লাংটো সৰু, তো পৰ্যাপ্ত পৰিমাণৰ খেকাৰ ই উলিয়াই দিব নোৱাৰে। ঠিক সেনেকৈ বয়সস্থ লোকৰ লাং দুৰ্বল হয়, তেওঁলোকেও পৰ্যাপ্ত পৰিমাণৰ খেকাৰ উলিয়াই দিব নোৱাৰে। লগতে যিসকল লোক কিছুমান বেমাৰত ভুগি আছে, যাৰ লাং দুৰ্বল, যিয়ে এতিয়া অলৰেডি বিভিন্ন ধৰণৰ ঔষধ গ্ৰহণ কৰি আছে, তেওঁলোকৰ লাঙো দুৰ্বল, তো তেওঁলোকেও খেকাৰ
পর্যাপ্ত পরিমাণৰ খেকাৰ বাহিৰ উলিয়াই দিবলৈ অপাৰগ, নোৱাৰে তেওঁলোকেও। লগতে যিসকল লোকে স্মকিং কৰে, চিগাৰেট খায়, ধূম্ৰপান কৰে, তেওঁলোকৰো লাং দুৰ্বল হয়, তেওঁলোকেও এই খেকাৰ উলিয়াই দিব নোৱাৰে, যাৰ ফলত খেকাৰ পৰিমাণ লাহে লাহে লাঙত বাঢ়ি বাঢ়ি গৈ থাকে আৰু লাংটো ভৰ্তি হৈ গৈ থাকে। তো কি হয় তেতিয়া, নাকেৰে পানী ওলোৱা আৰম্ভ হয়, যিহেতু আমি খেকাৰটো উলিয়াই দিব পৰা নাই, তো নাকেৰে পানী ওলাব পাৰে, বা তেতিয়া জ্বৰ আৰম্ভ হয়, লাঙত ইনফেকশ্যন আৰম্ভ হৈ যায়, জ্বৰ আৰম্ভ হয়, লগতে কাহটো থাকে, কাহটো শুকান কাহ হয়, যিহেতু আমি খেকাৰটো উলিয়াই দিব নোৱাৰোঁ, কাহটো শুকান কাহ হয়, ফলত ডিঙিত আমাৰ খচখচনি আৰম্ভ হয়, বিষ হয়, এয়া লক্ষণ প্ৰথম চাৰিদিনৰ ভিতৰত। তো যিহেতু আমি এই খেকাৰটো উলিয়াই দিব নোৱাৰোঁ, লাংটো ভৰ্তি হৈ যায় আৰু ফলত লাঙে ভালদৰে উশাহ নিশাহ ল'ব নোৱাৰা হয়, অক্সিজেন গ্ৰহণ কৰিব নোৱাৰা হয়, তাৰ ফলত কি হয়, আমাৰ অক্সিজেনৰ পৰিমাণ শৰীৰত কমি যায়, ফলত আমাৰ বিভিন্ন অংগবোৰত প্ৰেছাৰ পৰে, যিহেতু অক্সিজেন নাপায়, অক্সিজেন নাপালে আমাৰ শৰীৰৰ অংগবোৰত প্ৰেছাৰ পৰে আৰু লাহে লাহে ডেমেজ হ'ব আৰম্ভ কৰে। এতিয়া যিহেতু লাঙে আমাৰ এই খেকাটো উলিয়াই দিব নোৱাৰে, তো আমাৰ শৰীৰে চেষ্টা কৰে যাতে আমাৰ বেলেগ বেলেগ ঠাইৰে, বেলেগ বেলেগ পেচেছবোৰেৰে আমি এই পানীটো উলিয়াই দিব পাৰোঁ, তাৰ ভিতৰত হৈছে পায়খানা। সেইকাৰণে আমাৰ কি হয়, যেতিয়া কৰোণা ভাইৰাছ ইনফেকশ্যন হয়, আমাৰ ডায়েৰিয়া আৰম্ভ হয় কিছুদিন পিছত, কাৰণ প্ৰথমতে আমাৰ লাঙে চেষ্টা কৰে পানীটো উলিয়াই দিবলৈ, যেতিয়া পানীটো উলিয়াই দিব নোৱাৰে তেতিয়া ডায়েৰিয়া আৰম্ভ হয়, পায়খানাৰ মাধ্যমেৰে ই ওলাই যাব চেষ্টা কৰে। দ্বিতীয়তে কিডনিত বহুত লোড পৰে, কাৰণ পানীটো লাঙৰ মাধ্যমেৰে, খেকাৰৰ মাধ্যমেৰে ওলাই নোযোৱাৰ কাৰণে ই কিডনিৰ দ্বাৰা উলিয়াই দিবলৈ চেষ্টা কৰে আমাৰ শৰীৰে, তো কিডনিত অলৰেডি বহুত প্ৰেছাৰ পৰে। এইখিনিতে এটা কথা কৈ থ'ব বিচাৰিছোঁ, বহুত মানুহে ক'ব বিচাৰে বা কৈ আছে এতিয়াও যে এলকোহল যদি আমি গ্ৰহণ কৰোঁ, ৱাইন, হুইস্কি যদি আমি খাওঁ, মদ যদি খাওঁ আমি, তেতিয়া আমি কৰোণা ভাইৰাছৰ পৰা বাচি থাকিব পাৰোঁ। এয়া একদম মিছা, ইয়াৰ উল্টা ৰিয়েকশ্যনে হ'ব। উল্টা ৰিয়েকশ্যন কিয় হ'ব, আমাৰ যিহেতু লাঙে খেকাৰ উলিয়াই দিব পৰা নাই, যাৰ ফলত কিডনিত অলৰেডি প্ৰেছাৰ পৰিছে, কিডনিয়েদি উলিয়াই দিবলৈ চেষ্টা কৰি আছে, কিডনিত অলৰেডি লোড পৰি আছে, তো আমি যদি বাহিৰৰ পৰা আকৌ এলকোহল ইনটেক কৰোঁ, আমি যদি ড্ৰিংক কৰোঁ, তেতিয়া কিডনিত আৰু বেছি প্ৰেছাৰ পৰিব, যাৰ ফলত কিডনি যদি দুদিনত ডেমেজ হ'লে এতিয়া এদিনত বা 12 ঘণ্টাই ডেমেজ হ'ব। তো এলকোহল গ্ৰহণ নকৰিব, এইবোৰ ৰিমৰ, এইবোৰ মিছা কথা, ফেক নিউজৰ ওপৰত নাযাব, বিশ্বাস নকৰিব, এলকোহল গ্ৰহণ নকৰিব। তাৰ সলনি ওচৰৰ স্বাস্থ্যকেন্দ্ৰত যাওক, কোনোবা চিকিৎসক ওচৰত যোৱাতকৈ স্বাস্থ্যকেন্দ্ৰৰ ওচৰলৈ যাওক, কাৰণ চিকিৎসকৰ ওচৰত এতিয়াও কোনো ধৰণৰ ইয়াৰ টেষ্ট কৰা আহিলা মজুত নাই, তো তাতকৈ ভাল কথা আমি হস্পিটেললৈ যাওঁ। যি হওক, আমি আকৌ কৰোণা ভাইৰাছলৈ ঘূৰি আহোঁ। তো লাঙে যিহেতু ভালদৰে উশাহ ল'ব নোৱাৰে, তো বা খেকাৰটো আমি উলিয়াই দিব নোৱাৰোঁ, তো কিডনিৰ ওপৰত বা বিভিন্ন অংগসমূহৰ ওপৰত প্ৰেছাৰ পৰে আৰু যাৰ ফলত কৰোণা ভাইৰাছ ইনফেকশ্যন হয়, মাল্টিপাৰ্পাছ অৰ্গেন ডেমেজ হয় হোৱাৰ চান্স থাকে আৰু মানুহজন মৃত্যুমুখত পৰাৰ চান্স থাকে। গতিকে আজি আমি গম পালোঁ কৰোণা ভাইৰাছ ইনফেকশ্যন হৈ পেলাই কেনেকৈ আমাৰ মাল্টিপাৰ্পাছ অৰ্গেন ডেমেজ হয়, মানুহ এজন মৃত্যুমুখৰ ফালে গুচি যায় বা মৃত্যুমুখত পৰে। কৰোণা ভাইৰাছ ইনফেকশ্যন হ'লেই যে মানুহজনৰ COVID-19 ৰোগ পজিটিভ হ'ব সেইটো জৰুৰী নহয়। আমি যোৱাকালিও দেখিছিলোঁ এটা ৰোগী, 4.5 বছৰীয়া এটা শিশু, যাৰ কৰোণা ভাইৰাছ পজিটিভ পোৱা হৈছিল, কিন্তু পিছৰ ৰিপৰ্টত সেইটো নিগেটিভ ওলাইছে, অৰ্থাৎ তেওঁ হয়তো কৰোণা ভাইৰাছেৰে ইনফেকশ্যন হৈছিল যদিও COVID-19 ৰোগলৈ যাব নাপালে, তাৰ আগে আগে আমাৰ চিকিৎসকসকলে পাই গ'ল তেওঁক, আৰু তেওঁ লাহে লাহে সুস্থ হৈ উঠিব বুলি আশা কৰিছোঁ আমি। তো আমি কেতিয়াবা কিছুমান লোক যাৰ ইমিউন ছিষ্টেমটো ভাল, তেওঁ কৰোণা ভাইৰাছৰ কেৰিয়াৰ হিচাপে থাকি যায়, তেওঁলোকে বহনকাৰী হিচাপে থাকে কৰোণা ভাইৰাছৰ, কিন্তু তেওঁৰ COVID-19 ৰোগ নহ'বও পাৰে যদি তেওঁৰ ইমিউন ছিষ্টেম ভাল। গতিকে আমি এটা ডিষ্টেন্স, প্ৰত্যেকে প্ৰত্যেকৰ লগত ডিষ্টেন্স এটা মানি চলা ভাল, 1.5 মিটাৰ, কাৰণ যিহেতু কৰোণা ভাইৰাছ 1.5 মিটাৰ গতি কৰিব নোৱাৰে, মেক্সিমাম 1.5 মিটাৰ গতি কৰিব, তাতকৈ বেছি গতি কৰিব নোৱাৰে, গতিকে আমি প্ৰত্যেকে প্ৰত্যেকৰ পৰা 1.5 মিটাৰ এটা ডিষ্টেন্স মানি চলাটো প্ৰয়োজনীয়, যাতে ই বিয়পি নপৰক ইটোৰ পৰা সিটোলৈ। কিছুদিন এনেকৈ থাকিলে যিটো কৰোণা ভাইৰাছৰ যিটো বাচি থকা যিটো সময়, সেই সময়টো পাৰ হৈ গ'লে অট'মেটিক ই ডেষ্ট্ৰয় হৈ যাব। তো এইটোৱে চৰকাৰৰ উদ্দেশ্য, এই লকডাউন ঠিক নহয় আচলতে, জনতা কাৰ্ফিউৰ। তো আজি জনতা কাৰ্ফিউ মানক, ঘৰতে থাকক সকলোৱে, পাৰিলে অহাকালিলৈও বাহিৰ নোলাব, তেতিয়া আৰু বেছি ভাল হ'ব। সতৰ্ক হওক আৰু জানক আচলতে কৰোণা ভাইৰাছ কি, এই ভিডিঅ'সমূহ চাওক, আমাৰ ভিডিঅ' চাওক, আৰু বিভিন্ন ভিডিঅ' আছে ইউটিউবত কৰোণা ভাইৰাছৰ ওপৰত, সেইবোৰ চাওক,
উৰা বাতৰিৰ ওপৰত বিশ্বাস নকৰিব, ফেক নিউজ, বিভিন্ন ধৰণৰ ফেক নিউজৰ ওপৰত নাযাব, সেইবোৰে আপোনাক মিছগাইড কৰিব। তাতকৈ আপুনি ভাল যিবিলাক হেলথ ৱৰ্কাৰ বা যাৰ নলেজ আছে ইয়াৰ ওপৰত, তেওঁলোকৰ ভিডিঅ'সমূহ চাওক, তেওঁলোকৰ কথাবোৰ শুনক আৰু সেই গাইডলাইন মানি চলক, চৰকাৰৰ বিভিন্ন গাইডলাইন মানি চলক, তেতিয়া নিশ্চয় আপোনালোকে সুফল পাব আৰু কৰোণা ভাইৰাছৰ পৰা আঁতৰি থাকিব পাৰিব। পুনৰ কওঁ, সতৰ্ক হওক, বাৰে বাৰে হাত ধোৱক, চেনিটাইজাৰ ইউজ কৰক, চেনিটাইজাৰ যদি নাই তেতিয়াহ'লে চাবোন ইউজ কৰক আৰু এই ৰোগৰ পৰা, এই ভাইৰাছৰ পৰা আঁতৰি থাকক। আশা কৰোঁ ভিডিঅ'টো ভাল পালে আৰু আপোনালোকে খুব সহজ সৰলভাৱে বুজি পালে যে কৰোণা ভাইৰাছ কি আৰু কেনেকৈ আমাৰ লাংটো ডেষ্ট্ৰয় হয় আৰু কেনেকৈ মাল্টিপাৰ্পাছ অৰ্গেন ডেমেজ হয়, কৰোণা ভাইৰাছত মানুহ এজন মৃত্যুমুখত পৰে। ভিডিঅ'টো যদি ভাল পালে ছাবস্ক্ৰাইব কৰক আমাৰ চেনেলটো, শ্বেয়াৰ কৰক, ভিডিঅ'টো লাইক কৰক, কাষত থকা বেল আইকনটো দবাই দিয়ক আৰু ভাইৰেল কৰক এই ভিডিঅ'টো, যাতে সকলোৱে বুজি পায় কৰোণা ভাইৰাছ কি আৰু কোনো যাতে ভীতিগ্ৰস্ত নহয় কৰোণা ভাইৰাছৰ পৰা। আজিলৈ আহোঁ, আৰু যদি পাৰোঁ আমি আপোনালোকক আপডেট কৰিব চেষ্টা কৰিম আজিয়ে সন্ধিয়ালৈকে, তেতিয়ালৈকে বাট চাওক। ধন্যবাদ।